হেল্ল' ষ্টুডেণ্টছ, ৱেলকাম টু মাই ইউটিউব চেনেল। চ' তোমালোকে চাই আছা এবিইউ চেনেল আছামিজ। চ' যিসকল ছাত্ৰ ছাত্ৰী বিএ ফাৰ্ষ্ট ছেমিষ্টাৰত পঢ়ি আছে তেওঁলোকৰ কাৰণে আজি মই লৈ আহিছোঁ তোমালোকৰ যিটো ভাস্কৰ্যৰ কমিউনিকেটিভ এছামিছ আছে যোগাযোগমূলক অসমীয়া। ইয়াত চোৱা, যিটো কমিউনিকেটিভ এছামিছ আছে যোগাযোগমূলক অসমীয়া, এইটো যোগাযোগমূলক অসমীয়াৰ যিটো তোমালোকৰ তৃতীয় গোট আছে, তিনি নম্বৰ যিটো পাৰ্ট আছে, মই তোমালোকক দেখাই দি আছোঁ। ইয়াত চোৱা সূচীপত্ৰ, সূচীপত্ৰৰ ইয়াত চোৱা তৃতীয় গোট আছে সামাজিক মাধ্যম, অসমীয়া ভাষা, ইণ্টাৰনেট, ফেচবুক, টুইটাৰ, 105 নম্বৰ পেজত আছে। চ' এইটো গোটৰ পৰা তোমালোকক আজি মই 2022 বৰ্ষত হ'বলগীয়া যিটো ফাইনেল পৰীক্ষা আছে বিএ ফাৰ্ষ্ট ছেমিষ্টাৰৰ, চ' সেইটো ফাইনেল পৰীক্ষাৰ কাৰণে আজি তোমালোকক কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনছ দেখাম। চ' ছাত্ৰ ছাত্ৰীসকল, আগতে তোমালোকৰ প্ৰথম গোট, দ্বিতীয় গোট এই দুটাৰ পৰা দেখাই দিছোঁ, কিন্তু আগতেতো আজি তোমালোকক মই এই তৃতীয় গোটৰ পৰা দেখাম কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনছ। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিবা। চ' আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, লগতে আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। চ' এতিয়া বলক আমি কমিউনিকেটিভ এছামিছৰ যোগাযোগমূলক অসমীয়াৰ যিটো তৃতীয় গোট আছিলে, সেইটো গোটৰ পৰা আমি ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা চাই লওঁ। চ' ছাত্ৰ ছাত্ৰীসকল, ইয়াত চোৱা তোমালোকৰ আহিছে তৃতীয় গোট, সামাজিক মাধ্যম, অসমীয়া ভাষা, ইণ্টাৰনেট, ফেচবুক, টুইটাৰ। চ' এইটোৰ পৰাহে তোমালোকক আজি মই 2022 বৰ্ষৰ কাৰণে কেইটামান বিএ ফাৰ্ষ্ট ছেমিষ্টাৰ ফাইনেল পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যনছ দেখাম। চ' এতিয়া মই তোমালোকক ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা ইয়াৰ পৰা দেখাই দিওঁ, স্কিপ নকৰাকৈ সম্পূৰ্ণ তোমালোকে চাই থাকা। চ' ছাত্ৰ ছাত্ৰীসকল, ইয়াত চোৱা তোমালোকৰ আহিছে প্ৰশ্নৱলী, অতি চমুৰ প্ৰশ্ন, ইয়াৰ পৰাহে মই তোমালোকক দি যাম। প্ৰথমতে এক মাৰ্কৰ কাৰণে দেখাম কমন কুৱেশ্যনকেইটা। ইয়াৰ পৰা তোমালোকৰ এক নম্বৰ প্ৰশ্নটো তোমালোকে শিকিবা, প্ৰথমতে সামাজিক মাধ্যম কাক বোলে। দুই নম্বৰটো শিকিবা, এটা জনপ্ৰিয় সামাজিক মাধ্যমৰ নাম লিখা। তাৰপিছত তোমালোকে শিকিবা সামাজিক মাধ্যম ব্যৱহাৰৰ এটা গুণ লিখা। চ' এক দুই আৰু চাৰি, ইয়াৰ পৰা তিনিটা তোমালোকে শিকিবা। সামাজিক মাধ্যম কাক বুলিতো জানাই, এটা জনপ্ৰিয় সামাজিক মাধ্যমৰ নাম লিখা। তোমালোকে লিখিব পাৰিবা ফেচবুক আছে, ইউটিউব আছে, ইণ্টাৰনেট আছে, বহুতকেইটা আছে, এটা লিখিলেই হ'ল, তোমালোকে ইয়াৰ পৰা লিখিবা। তাৰপিছত তোমালোকৰ তলফালে চোৱা আৰু দিয়া আছে, ইয়াৰ পৰা তোমালোকৰ শিকিবলগীয়া বেছি ইম্পৰ্টেণ্ট হৈছে 11 নম্বৰ, ফেচবুকৰ জন্ম কেতিয়া হৈছিল। 12 নম্বৰটো শিকিবা ফেচবুকৰ পিতৃ কোন। 13 নম্বৰটো শিকিবা বৰ্তমান ফেচবুকত কেইটা ভাৰতীয় ভাষা উপলব্ধ হৈ আছে। তাৰপিছত টুইটাৰ শব্দৰ অৰ্থ কি, ইণ্টাৰনেটৰ জন্ম কেতিয়া হৈছিল। ইয়াৰ পৰা তোমালোকৰ 11, 12, 13, 14, 15, ইয়াৰ পৰা 5টা তোমালোকে শিকিবা। আৰু ওপৰত যি দুটা দেখাই দিছোঁ, সেই দুটা তোমালোকে শিকিবা। ওপৰত দুটা আছে সামাজিক মাধ্যম কাক বোলে, এটা জনপ্ৰিয় সামাজিক মাধ্যমৰ নাম লিখা, আৰু 4 নম্বৰটো হৈছে সামাজিক মাধ্যম ব্যৱহাৰ এটা গুণ লিখা। এইকেইটা হৈছে তোমালোকৰ এক মাৰ্কৰ কাৰণে বেছি ইম্পৰ্টেণ্ট। এতিয়া চোৱা তোমালোকৰ আৰু আহিছে চমুৰ প্ৰশ্ন, ইয়াৰ পৰা তোমালোকৰ বেছি ইম্পৰ্টেণ্ট হৈছে ফেচবুক কি বুজাই লিখা, এইটো ইম্পৰ্টেণ্ট। তাৰপিছত 3 নম্বৰটো, বৰ্তমান সময়ত জনপ্ৰিয়তা অৰ্জন কৰা দুটা সামাজিক মাধ্যমৰ নাম লিখা। তোমালোকে জানাই সামাজিক মাধ্যমৰ নাম ফেচবুক আছে, ইণ্টাৰনেট, টুইটাৰ, বহুতকেইটা দিয়া আছে, এইটো তোমালোকে শিকিবা 2 মাৰ্কৰ কাৰণে। এইটো ফেচবুকৰ বিষয়ে লিখি শিকিবা, 5-6 মাৰ্কৰ কাৰণে তোমালোকৰ পৰীক্ষাত প্ৰশ্ন কাটিব পাৰে। তাৰপিছত এপিনে চোৱা আৰু দেখাই দি আছোঁ, এপিনে আছে ইয়াৰ পৰা তোমালোকৰ কমন প্ৰশ্ন আছে ৰচনাধৰ্মী প্ৰশ্ন, ইয়াৰ পৰা তোমালোকৰ শিকিবলগীয়া আছে 1 নম্বৰটো শিকিবা সামাজিক মাধ্যম আৰু অসমীয়া ভাষা ব্যাখ্যা কৰা। ফেচবুক কি, কোনে কিমান চনত প্ৰতিষ্ঠা কৰিছিল, কেনেকৈ ফেচবুকত একাউণ্ট খুলিব পাৰোঁ। তাৰপিছত 3 নম্বৰটো কিবা সামাজিক মাধ্যম কাক বোলে, সামাজিক মাধ্যমত কি কি কৰিব পাৰোঁ। 1 নম্বৰ প্ৰশ্নৰ উত্তৰ আৰু 3 নম্বৰ প্ৰশ্নৰ উত্তৰ একেটাই হ'ব, তোমালোকে মিলাই লিখিলে এইটোৰ কুৱেশ্যন যদি আহে এইটোৰ এনচাৰ তোমালোকে লিখিব পাৰিবা, যদি এইটো কুৱেশ্যন আহে তেন্তে এইটোৰ এনচাৰো তোমাৰ ইয়াত লিখিব পাৰিবা। তোমালোকে দুটা মিলাই লিখিলে তোমালোকে মাৰ্ক পাবা। তাৰপিছত 4 নম্বৰটো চোৱা সামাজিক মাধ্যমৰ কুপ্ৰভাৱ আৰু সুপ্ৰভাৱ সম্পৰ্কে প্ৰভাৱ বিষয়ে লিখা। তাৰমানে 1 নম্বৰ, 3, 4 এই তিনিটাৰ এনচাৰ তোমালোকে যিকেইটা যিটোতে লিখিব পাৰিবা সেইটোতে তোমালোকৰ মাৰ্ক দিয়া হ'ব, কাৰণ সামাজিক মাধ্যমৰ কথা উল্লেখ কৰিলে তোমালোকৰ মানে মাৰ্ক তোমালোকে পাবা। সামাজিক মাধ্যম অসমীয়া ব্যাখ্যা, সামাজিক মাধ্যম কাক বোলে, সামাজিক মাধ্যমত কি কি কৰিব পাৰোঁ, সামাজিক মাধ্যমৰ কুপ্ৰভাৱ আৰু সুপ্ৰভাৱ বিষয়ে লিখা, এইকেইটা তোমালোকে শিকিবা, বেছি ইম্পৰ্টেণ্ট হয়, এইকেইটা তোমালোকে ভালদৰে শিকিবা। তাৰপিছত তোমালোকৰ 5 নম্বৰটো শিকিবা অত্যাধিক ফেচবুক ব্যৱহাৰ কৰিলে কি কি ক্ষতি হ'ব পাৰে, বা বেছিকৈ ফেচবুক ব্যৱহাৰ কৰিলে কি কি ক্ষতি আমাৰ হ'ব পাৰে, এইটো তোমালোকৰ ইম্পৰ্টেণ্ট আছে। তাৰপিছত তোমালোকৰ 7 নম্বৰ ইণ্টাৰনেটৰ উপকাৰিতাৰ অপকাৰিতাৰ বিষয়ে লিখা, এইটো ইম্পৰ্টেণ্ট আছে। তাৰপিছত তোমালোকৰ আহিছে চুমুটোকা লিখা, ইয়াৰ পৰা তোমালোকৰ ইম্পৰ্টেণ্ট আছে টুইটাৰ, ফেচবুক, ইণ্টাৰনেট, ফাৰ্ষ্টৰ তিনিটা চিয়'ৰ, 100% চিয়'ৰ, যিকোনো দুটা এটা কাটিব এই তিনিটাৰ পৰা। তোমালোকে ফাৰ্ষ্টৰ তিনিটাৰ পৰা তিনিটা শিকি ল'বা, ইয়াৰ পৰা যিকোনো মানে ফেচবুকটো বেছি ইম্পৰ্টেণ্ট আহিব পাৰে। এক ঘ ঘ এই তিনিটা তোমালোকে শিকিবা, এই তিনিটা চিয়'ৰ আছে তোমালোকৰ পৰীক্ষাত কাটিবই। চ' ছাত্ৰ ছাত্ৰীসকল, আজি দিবলগীয়া এইকেইটাই আছিলে 2022 বৰ্ষত
বি এ ফার্স্ট সেমিস্টার ফাইনাল হবলগিয়া যেটা ফাইনাল হব সেইকেইটার সেই ফাইনাল পরীক্ষার কারণে দিবলগী এইকেইটা আসলে কমন কুয়েশনস। সো ছাত্র ছাত্রী সকল তোমালোকে ঘরত ভালদরে পড়িবলে চেষ্টা করিবা। সো ছাত্র ছাত্রী সকল যদি তোমালোকৰ মাজুলে আজির এই ভিডিও ভাল লাগে তেন্তে এটা লাইক করিবা, লাইক শেয়ার কমেন্ট করিবা। সো আমার চ্যানেলটো যদি তোমালোকে এতিয়ালৈকে সাবস্ক্রাইব করা নাই লগতে আমার চ্যানেলটো সাবস্ক্রাইব কৰিবলৈ না পাহৰিবা, আমার চ্যানেলটো তোমালোকে সাবস্ক্রাইব কৰি ৰাখিবা। সো ছাত্র ছাত্রী সকল আজি মই এইখিনি সমাপ্ত কৰিলোঁ, ধন্যবাদ।